গুটিটো দেখাই আছোঁ কেনেকৈ বনায় কেনেকৈ খায় কেনেকৈ মানে দেখে গুটিটো দেখাই আছোঁ মই হেল্ল' বন্ধু বান্ধৱীসকল আজি ওলালোঁ মই এয়া আয়ুৰ্বেদিক মেডিচিন ওলালোঁ দেই আৰু এয়া হৈছে মোৰ আয়ুৰ্বেদিক মেডিচিন মোৰ ইমানে গা বেয়া আছিল কাহা চৰ্দি ডিঙিৰ বিষ আৰু আনকি মূৰটো মই তলৰ ফালে কৰিবই নোৱাৰোঁ মানে একদম মূৰটো তলৰ ফালে কৰিলে বৰ বিষখিনি মানে উল্টাকৈ নামি অহা হেন লাগে এতিয়া মই বহুতখিনি আৰাম পাইছোঁ আৰু এয়া মোৰ হৈছে কেইটা লেটা গুটি দেখিছে ন আৰু কোনোবাই চিনি পাবও পাৰে নাপাবও পাৰে এয়া যিবিলাকে গাঁৱৰ মানুহে বেছি এইবিলাক জানে নেকি এইবোৰ জানে নেকি গাঁৱৰ বুলি নহয় টাউনৰ মানুহো জানে আৰু মানে আয়ুৰ্বেদিকত বেছি এইবোৰ বস্তু ব্যৱহাৰ হয় আৰু মই লৈছোঁ এটা লেটা গুটি আৰু এটা নহৰু আৰু আদা আৰু লগতে লৈছোঁ গোলমৰিচ মই এইখিনি এতিয়া মই এটাহে ল'ম লেটা গুটি আৰু যদি আপোনালোকৰ ঘৰত লেটা গুটিও নাই ডালচিনি আৰু আদা আৰু মৰিচ সেই তিনিবিধ দি আপোনালোকে চাহ দৰে বনাই খাবচোন ইমান মানে বহুতখিনি ৰিলিফ পাব কাহৰ পৰা ডিঙি বিষৰ পৰা আৰাম পাব আৰু মই এটাহে ল'ম গোটেই লেটা গুটিকেইটা ল'লে মই উল্টা ভাল নহয় মই উল্টে মানে তাল খাই থাকিম মানে বেলেগ ফালে হৈ যাব কাৰণ এয়া মানে বহুত পাৱাৰ হয় ঔষধটো বহুত ভাল হয় এই ঔষধটো আৰু সৰুৰ পৰাই মানে ডাঙৰ হ'লোঁ ইমান মানে ডক্তৰৰ ঔষধ সেনেকৈ মানে ইমান খাই নাপালোঁ আমাক এইবোৰে খুৱাইছিল আৰু এই লেটা গুটিটো মই যে খুন্দি ল'লোঁ এয়া মোক ভিতৰৰ অংশখিনিহে লাগে বাহিৰৰ যিখিনি ছালখিনি মই পেলাই দিম আৰু বহুত টান হয় ইয়াৰ গছজোপা মই কেতিয়াবা দেখাম গোটেই গছজোপা মানে গোটেই মানে কাটা আৰু ইয়াৰ যিটো গুটি ওপৰৰ বাকলখনো গোটেই মানে এনেকুৱা কাটা লগা মানে ইমানে মানে কষ্ট এই গুটিটোৰ ওলাবলৈ কেতিয়াবা মই গছজোপা পালে গছজোপাও মই দেখাম এতিয়া মই এইখিনি গোটেই পিচি লৈছোঁ এনেকৈ গোলমৰিচ দিছোঁ ইয়াতে লেটা গুটি এটা দিছোঁ আৰু নহৰু একো আৰু আদাখিনিও মই সেনেকৈ সৰুকৈ কুটি দিম তাৰপিছত গোটেইখিনিকে ভালকৈ মই খুন্দনাডাল দি খুন্দি ল'ম সেনেকৈ আদাডাল অকণমান কাটি লৈছোঁ তো মোৰ সুবিধা হ'ব আৰু খুন্দিবলৈ আৰু মানে এয়া মানে আয়ুৰ্বেদিক মানে ইমানেই ভাল আৰু ইয়াত কিবা কিবি যেনেকৈ আমাৰ মা কয় আৰু মধুৰিআমৰ ছাল তাল মানে পাত চাত কুমলীয়া পাত চাত দিলে ভাল বুলি সেনেকুৱা কয় কিন্তু মই দিয়া নাই মই এইকেইটাই দিলোঁ আৰু খায়ো ইয়াৰ ফ্লেভাৰটো খুব ভাল লাগে তাৰপিছতে মই এইখিনি খুন্দি ল'লোঁ হৈ গ'ল মই এতিয়া মই গেছৰ ষ্টভটো জ্বলাই ল'লোঁ আৰু এয়া চাহৰ পেনটোকে বহাই দিলোঁ মই ইয়াত এতিয়া দিম পানী আৰু 1 গিলাচ পানী লৈছোঁ 1 গিলাচ পানীখিনি দি মই ইয়াক সেই মেডিচিনখিনি দি কি কৰিম শুকাই আধা গিলাচ বনাম আৰু চাই থাকক ভিডিঅ'টো আৰু যদি পাৰে এনেকুৱা কৰি খাব ঘৰতে কৰি খাব আৰু খোৱাৰ লগে খাব আৰু খোৱাৰো এটা নিয়ম আছে এই যেতিয়া মানে এয়া বস্তু এয়া মানে খাব নহয় তেতিয়া খোৱাৰ পাছত 1 ঘণ্টা বা আধা ঘণ্টা একোৱে নাখাব পানী হওক বা যিকোনো মানে চাহ পানী হওক বা ভাতে হওক মানে মুখত একো নিদিব ইয়াৰ কামটো কৰিবলৈ দিব যেতিয়া আমি মানে এই বস্তুখিনি খাওঁ আৰু এইখিনি মই দি দিলোঁ ইয়াত পানীত মিক্স কৰি মই দি দিলোঁ এতিয়া ইয়াত বইল হ'বলৈ দিম বইল হয় ইয়াৰ যিখিনি ৰস আছে মেডিচিনৰ যিখিনি ওলাব আৰু এতিয়া মই কম জুইত সেনেকৈ থৈ মোৰ বেলেগ কাম মই কৰিবলৈ যাম আৰু তেতিয়া মোক ইয়াত অকণমান মই নিমখো দি দিম এতিয়া নিমখ দিলে সোৱাদটো আৰু বেছি ধুনীয়া হয় আৰু সোৱাদটো সঁচাই খাবলৈ ভাল হয় দেই তেনেকুৱা মানে জ্বলা অকণমান হাজমোলা টাইপৰ মানে জ্বলা এনেকুৱা লাগে মানে খাই মজা লাগে দাদা হোষ্টেলত গুচি গ'ল আকৌ নমস্কাৰ কৰিছোঁ বা নাই বাও হোষ্টেলত গ'ল চবেই হোষ্টেলত গ'ল তুমি যাবা হোষ্টেলত বা নাই এতিয়া নমস্কাৰ কৰি দিছোঁ মোৰ আয়ুৰ্বেদিক মেডিচিনখিনি বনোৱা হৈ গ'ল আৰু মই এটা গিলাচ লৈছোঁ এখন চাকনি লৈছোঁ আৰু এয়া মই যিখিনি বনাইছিলোঁ ইয়াতে মই এটা চাকি ল'ম আৰু মই পানী কিমান দিছিলোঁ চাইছে ন 1 গিলাচ পানী দিছিলোঁ 1 গিলাচ পানীৰে এতিয়া আধা গিলাচ হৈছে আৰু এইখিনি মই চাকি ল'লোঁ আৰু বহুত খাবলৈ মানে টেষ্টটো বহুত ধুনীয়া হয় আৰু খাবলৈ মানে যেনেকৈ হাজমোলা খালে যে অকণমান নিমখ আমাৰ মানে কিবা এটা ফ্লেভাৰটো কেনেকৈ কওঁ মই সেনেকুৱা লাগে আৰু মানে খাই বহুত টেষ্টি লাগে কিন্তু খাব নোৱাৰি ইয়াক মই আধা খাম আৰু আধা আবেলি গৰম দি খাম মই এইটো খাব যামগৈ ৰংকেৰ পাতি আছে আমি ৰংকেৰ খাবলৈ নেপাং এনেও বাইদেউ
आज बेचारा बर्बाद हो गया भाई आज का दिन আমি ডাঙৰ বাইদেউঘৰত আহিছিলোঁ আৰু আহোঁতে বাইদেউঘৰৰ এইখিনিত অকণমান টাৰ্ণিংটোত ৰংকেৰ বুলি ৰংকেৰ মানে এটা ফেষ্টিভেল হয় আৰু আমাৰ ইয়াত কাৰ্বিবিলাকৰ সেই পাতি আছে আৰু এনেকৈ মানে সৰু সৰু চাংঘৰ বনাই থৈ দিছে ভাল লাগিছে ধুনীয়া তাতে উঠাই অকণমান ফটো উঠালোঁ আৰু ইয়াতে ভিডিঅ'টো এড কৰোঁ ভাল লাগিলে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব বাই বাই